Namaskar, apni saise Aparadhnama, moi Jayant Madhav Goswami. Dibrugarhot rashtrapatir sahokikotar puraskar puwa arokhi bishoyot atmahottak loi obbahoto ase tibro sanchalya. Egoraki mohila guliyai atmahononor pot basi lole Namrup thanar bharprapto arokhi bishoya Anupam Gualai. Lahualor Longpuliyat maznikha sanghotito hoise ei sanchalyakor ghotona. হাতত পিস্তল লৈ নিখা নামৰূপ থানাৰ পৰা মহিলা গৰাকী ঘৰলৈ গাড়ী চলাই আহিছিল ভাৰপ্ৰাপ্ত আৰক্ষী বিষয়া অনুপম গুৱালা বাহনৰ পৰা নামি আহি মহিলা গৰাকী ঘৰৰ দুৱাৰত টুকুৰি আছিল অনুপমে সেই সময়তে হাতত দা লৈ দুৱাৰ খুলি বাহিৰলৈ উলাই আহিছিল মহিলা গৰাকীৰ স্বামী প্ৰথমে তৰ্কযুদ্ধ তাৰ পিছত শূন্যলৈ এজাই গুলি ফুটাইছিল অনুপম গুৱালাই মহিলা গৰাকীৰ স্বামীলৈ লক্ষ্য কৰি অনুপমে ফুটাইছিল দ্বিতীয়টো গুলি কিন্তু সেই সময়তে দুইৰে মাজত আহি থিয় হৈছিল মহিলা গৰাকী যাৰ ফলত অনুপমৰ সার্ভিস পিস্তলৰ গুলিয়ে ভেদিলে মহিলা গৰাকীৰ বুকু ইয়াৰ পিছতে নিজৰ মূৰত গুলিয়াই চৰম পন্থা বাছি ললে নামৰূপৰ ভাৰপ্ৰাপ্ত আৰক্ষী বিষয়া অনুপম গুৱালায়ো অৰুণাচলত ব্যৱহাৰ কৰা জনৈক গগৈৰ গুলিবিদ্ধ পত্নী বৰ্তমান চিকিৎসালয়ত চিকিৎসাধীন এমচিএইচত সংকটজনক অৱস্থাত বৰ্তমান চিকিৎসাধীন হৈ আছে দুই সন্তানৰ মাতৃ গুলিচালনার খবর পোৱা মাত্রকে ঘটনাস্থলীত আরক্ষী উপস্থিত হৈ উদ্ধার করে গুলিবিদ্ধ মহিলা গৰাকীক মাজনিখাই গুলিবিদ্ধ মহিলা গৰাকীক ভর্তি করা হয় অসম চিকিৎসা মহাবিদ্যালয় হাসপাতালত বর্তমানেও সংকটজনক অবস্থাত চিকিৎসাধীন হৈ আছে আমি জনাইছো সেই খবর আরক্ষীয়ে অনুপম গুৱালাৰ মৃতদেহ উদ্ধার করে মরণোত্তর পরীক্ষার বাবে প্রেরণ করে ঘটনা সন্দৰ্ভত ডিব্ৰুগড় আৰক্ষীয়ে অব্যাহত ৰাখিছে তদন্ত মহিলা গৰাকীৰে আৰক্ষী বিষয়াজনৰ প্ৰেমৰ সম্পৰ্ক থকাৰ বাবেই এই ভয়ংকৰ ঘটনা সংঘটিত হোৱাৰ সন্দেহ কৰিছে স্থানীয় ৰাইজে অৱশ্যে মাজনিশা কি পৰিস্থিতিত গুলীচালনা কৰিবলগীয়া হ'ল তাকে লৈ এতিয়াও সৃষ্টি হৈছে তীব্ৰ চাঞ্চল্যৰ আৰক্ষীৰ সঠিক অনুসন্ধানত হয়তো এই ৰহস্য ভেদ হ'ব এফকা মহিলাজনৰ লগত বা পুলিচ এজনৰ লগত কিবা এটা ইলিগেল এফেয়াৰ এটা হৈ আছিল বুলি হ্যাঁ মানুহে গম পায় আমিও গম পাওঁ নচাবলৈ কথা এনেকুৱা চূড়ান্ত পৰ্যায় পাবগৈ বুলি ভবা নাছিলোঁ কাৰণ লোক ব্যক্তিগত জীৱন আমি কিয় সোমামগৈ এতিয়া আহি যে কাহিনীটো যে গম পালোঁ যে এনেকৈ এনেকৈ কিবা গলা বুলি যোন পুলিচ বিষয়াজন আহি কেনে ইয়াতে গুলীয়াগুলি হ'ল মহিলাৰ জেগাত গুলী লাগিল আৰু তেখেতো মানে চাবিচ পিষ্টলে গুলি কৰি মৰি গ'ল যিটো গুলি মহিলাগৰাকীৰ গাত লাগিছে সেই গুলিটো একচুৱেলি ডাউট কৰিছোঁ আমি মহিলাগৰাকীৰ স্বামীক গাতে মাৰিছিলে নেকি স্বামী গাত মাৰোঁতে তেখেত সোমাই দিছিলে সেইটো আমি ডাউট কৰিছোঁ তাৰপিছত যেতিয়া গুলিটো স্বামী মহিলাগৰাকীক মাৰিলে বা স্বামী মাৰোঁতে সোমাই দিছে তেখেতে পিছততো গম পাইছে মই এতিয়া ফচিব লাগিব বা মোৰ যি খাকি পোছাক ড্ৰেছযুত মোৰ দাগ লাগিব বুলি তেখেতৰ মান সন্মানৰ কথা তাৰপিছতে তেখেতে নিজৰ মূৰত গুলি মাৰিছে বুলি মানে আমি ডাউট কৰিছোঁ এইটো এটা চৰকাৰক খুব অনুৰোধ কৰিছোঁ আমি অৱগত কৰিছোঁ যে এটা এটা উচিত তদন্ত হ'ব লাগে দুখীয়া শাস্তি পাব লাগে যি আমাৰ লাহন বাইদেউ যি আজি গুলি লাগিছে তেখেতৰ এখন স্কুলৰ অনাৰ হয় তেখেত এখন বিদ্যালয়ৰ অনাৰ হয় সেই তেখেতে কিবা সামাজিক কামত হওক বা আজি কিবা কেছত আহোঁতে তেখেতৰ লগত ঘনিষ্ঠ আছিলে বুলি মই ক'ব বিচাৰোঁ আৰু এটা কথা আমি ভাবি আচৰিত হৈছোঁ যিটো আজি তেখেত এতিয়া নামৰূপ থানা অ' চি নামৰূপৰ পৰা ৰাতি নিশা 2 বজাত ইয়ালৈ 70 কিলোমিটাৰ তেখেতে আহিছে সেই বস্তুটোত কিন্তু আমি স্থানীয় ৰাইজ হিচাপে মানে খুব ধৰিব পৰা নাই কি ক্ষেত্ৰত তেখেত আহিছে কি কাৰণত আহিছে আৰু স্থানীয় ৰাইজে কৈছে এইটো এটাৰ প্ৰেমৰ লগত সম্পৰ্ক আছে বুলি আৰু প্ৰথমতে ডাউট কৰিছোঁ যে আমি যিটো গুলি মহিলাগৰাকীৰ গাত লাগিছে সেই গুলিটো একচুৱেলি ডাউট কৰিছোঁ আমি মহিলাগৰাকীৰ স্বামীক গাতে মাৰিছিলে নেকি স্বামী গাত মাৰোঁতে তেখেত সোমাই দিছিলে সেইটো আমি ডাউট কৰিছোঁ তাৰপিছত যেতিয়া গুলিটো স্বামী মহিলাগৰাকীক মাৰিলে বা স্বামী মাৰোঁতে সোমাই দিছে তেখেতে পিছততো গম পাইছে মই এতিয়া ফচিব লাগিব বা মোৰ যি খাকি পোছাক ড্ৰেছযুত মোৰ দাগ লাগিব বুলি তেখেতৰ মান সন্মানৰ কথা তাৰপিছতে তেখেতে নিজৰ মূৰত গুলি মাৰিছে বুলি মানে আমি ডাউট কৰিছোঁ এইটো এটা চৰকাৰক খুব অনুৰোধ কৰিছোঁ আমি অৱগত কৰিছোঁ যে এটা এটা উচিত তদন্ত হ'ব লাগে দুখীয়া শাস্তি পাব লাগে কাৰণ তেখেতে টেঙাখাত থানাত থাকি অহা 2.5 বছৰ তেখেতে লাহোৱাল থানাত থাকে তেখেতে প্ৰত্যেকৰ লগত কিন্তু তেখেতৰ আচাৰ ব্যৱহাৰ খুব ভাল আছিলে আজিলৈকে কোনো ওচৰ চুবুৰীয়া কিবা কেছ দিলে যদি যায় কেছত খুব সন্মান কৰি মাতিছিলে তেখেতে সেই সন্মানটো ৰাখিছিলে কাৰণে তেখেতে আজি চবৰ লগত পাব্লিকৰ লগত হওক চৰকাৰৰ লগত হওক তেখেতে ভাল কাম কৰাৰ কাৰণে ৰাষ্ট্ৰীয় বঁটা পাবলৈ তেখেত সক্ষম হৈছে বুলি মই ক'ব বিচাৰোঁ মানে
কিবা দন হাই গিয়া হৈছে নি আই হো না তবে ভাত খালু কাৰ্যকলাপ আমি যিখিনি দেখিছিলো সামাজিক ভাৱে হওক বা থানাৰ তেখেতৰ যিখিনি নীতি নিয়মৰ মাজেদি যিখিনি আমি দেখিছিলো বা প্ৰায় ক্ষেত্ৰতে আমাৰ তেখেতৰ আলোচনাত বহু আমি আলোচনাটো তেখেতৰ আমাৰ সমাজৰ প্ৰতি থকা যি দায়বদ্ধ তেখেতে আমাক এই কথাবিলাক আলোচনা কৰিছিলে। লগতে তেখেত এজন খুব সহজ সৰল এজন পুলিচ আৰক্ষীৰ বিষয়া আমাৰ নাৰূপ থানাত আছিলে। পোনপটীয়া সম্প্ৰচাৰত আমি সংযুক্ত হৈছোঁ ডিব্ৰুগড়ৰ পৰা আমাৰ সাংবাদিক জেছিম আহমেদৰ সৈতে। জেছিম, বহুখিনি কথাই এতিয়া ওলাইছে, স্থানীয় লোকসকলে যিখিনি কথা কৈছে যে এই ঘটনা সংঘটিত হোৱাৰ সময়ত আমি চিচি কেমেৰাৰ সেই ভিজুৱেলো দেখুৱাইছোঁ জেছিম, যে কেনেদৰে হাতত পিষ্টল লৈ ঘৰত চোতালেৰে পাৰ হৈ গৈছিল অনুপম গোৱালা নামৰ আৰক্ষী বিষয়াজন। এতিয়া কথা হৈছে যে সেই সময়ত স্বামী মহিলাগৰাকীৰ স্বামী দালৈ ওলাই আহিছিল, ইয়াৰ কিবা সত্যসত্যতা আছেনে? অনুমানৰ ভিত্তিতে এইখিনি কথা কৈ থকা হৈছে, তদন্ত বৰ্তমান কি পৰ্যায়ত? জয়ন্ত চাওক, তাত বিভিন্নজনৰ বিভিন্ন ভাৰ্চন পোৱা গৈছে স্থানীয়ভাৱে, আৰু যিবোৰ কথা ওলাই আছে সেইবোৰ সত্যসত্যতা কিমান হয়তো আৰক্ষীৰ তদন্তত ওলাই পৰিব, কিন্তু এগৰাকী বৃদ্ধ মহিলাই যি ভাৰ্চন তেওঁ কৈছে তেওঁ কোনো ধৰণৰ হুলস্থুল হোৱা নাছিলে বুলি, সেয়া কেমেৰাৰ সন্মুখতেই পোকেকে তেওঁ কৈছে আচলতে তেনেধৰণৰ ঘটনা সংঘটিত হোৱা নাছিলে। কিন্তু এটা ফুটেজ যিটো আপুনি আমাৰ দৰ্শকসকলক আমি ইতিমধ্যে দেখাবলৈ সক্ষম হৈছোঁ যে হাতত পিষ্টল লৈ মাৰণাস্ত্ৰ লৈ উদ্যতভাৱে নিশা সেই সময়ত মাজনিশা যি সময়ত ঘোৰ টোপনিত থাকে প্ৰায় সংখ্যক লোক ঘোৰ টোপনিত থাকে তেনে সময়ত আৰক্ষী বিষয়াজনে হাতত পিষ্টল লৈ গৃহটোৰ অভিমুখে গৈ থকা যিটো এক্সক্লুচিভ ফুটেজ সেইটোৱে কিন্তু যথেষ্ট এক চাঞ্চল্যৰ সৃষ্টি কৰা ফুটেজ ক'ব লাগিব। সেই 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 গোটেই বিষয়টো চাবলগীয়া বিষয়, কাৰণ কেলে তেনেদৰে যদি তেওঁ গৈছিলে তেনেহ'লে তেওঁ এটা ইণ্টেনশ্যন হয়তো আছিলে, কিবা তেনেধৰণৰ এটা ইণ্টেনশ্যন আছিলে যাৰ ইংগিত নিশ্চয় বহন কৰিছে এই ফুটেজটোৱে। অৱশ্যে আমি ইয়াৰ পৰা কৈ দিব নোৱাৰোঁ, কিন্তু আৰক্ষীৰ তদন্তই এইবোৰ জল জল পটপট কৰিব। কিন্তু একে সময়তে মই যদি কওঁ আৰু এটা যি ওলাই আছে যে অনুপম গোৱালা ৰাষ্ট্ৰপতি পুৰস্কাৰ পাইছিলে, তেওঁৰ কৰ্মদক্ষতা আছিলে, একে সময়তে কিন্তু অনুপম গোৱালাই সাহিত্য চৰ্চাও কৰিছিলে, অনুপম গোৱালাই বিভিন্ন ধৰণৰ সংগীতৰ বা বিভিন্ন ধৰণৰ কবিতা ইত্যাদি আবৃত্তি এইবোৰ বিষয়তো তেওঁ জড়িত আছিলে, আমি শেহতীয়া যি তথ্য লাভ কৰিছোঁ। যদি হৃদয়ৰ ফালৰ পৰা চাব যায় যদি তেওঁ যথেষ্ট আচলতে অনুভূতিশীল এজন মানুহ, তেনেক্ষেত্ৰত কিদৰে এই ঘটনা সংঘটিত হ'বলৈ পালে, ক'ৰবাত প্ৰতাৰণাৰ বলি হ'ল নেকি, কিবা তেনেধৰণৰ ঘটনা সংঘটিত হ'ল নেকি নিশাৰ ভাগৰ সেই পাৰ্টিকুলাৰ সময়খিনিত 2 বজাত, সেইটো কিন্তু ৰহস্যৰ আৱৰ্তত আৰক্ষীয়ে তদন্ত অব্যাহত ৰাখিছে। আৰু মহিলাগৰাকীৰ স্বাস্থ্যও বৰ্তমান অতি সংকটজনক, যিহেতু 2 জাইকৈ গুলি তেওঁৰ দেহত ভেদি গৈছে। গোটেই প্ৰক্ৰিয়াটো আচলতে তদন্তৰ আওতাত আছে যদিও মহিলাগৰাকীৰ ভাৰ্চনটোৱে গুৰুত্বপূৰ্ণ পৰৱৰ্তী সময়ত বিবেচিত হোৱাৰ সম্ভাৱনা যথেষ্ট ৰহস্য এতিয়াও ৰহস্যৰ মাজতে আছে সমগ্ৰ ঘটনা। কিন্তু এইখিনি মুহূৰ্তত জেছিম, অনুপম গোৱালাৰ পৰিয়ালৰ কোনো লোক আহিছে? আপুনি জনাইছিল বোকাখাটত ঘৰ অনুপম গোৱালাৰ, অনুপম গোৱালাৰ ঘৰত কোন কোন আছে বা এই সমগ্ৰ ঘটনা সন্দৰ্ভত কিবা প্ৰতিক্ৰিয়া জানিব পৰা হৈছে? পৰিয়ালৰ লগত অনুপম গোৱালাৰ পৰিয়ালৰ সৈতে এতিয়ালৈকে কোনো ধৰণৰ যোগসূত্ৰ স্থাপন হোৱা নাই, যদিও আমি জানিব পৰা মতে ডিব্ৰুগড়তে অনুপম গোৱালাৰ পৰিবাৰ হয়তো তেওঁ ইয়াতে থাকি লয়। আৰু যোৱা নিশাৰ ভাগত অনুপম গোৱালাৰ পৰিবাৰ আচলতে ক'ত আছিলে বা ডিব্ৰুগড়ৰ পৰা তেওঁ নামৰূপ যোৱা বুলিও এক আমি খবৰ পাইছোঁ, কিন্তু সেয়া সত্যসত্যতা যিহেতু তেওঁলোকে নিজে নিজ মুখেৰে কোনো ধৰণৰ ভাৰ্চন বা তেনেধৰণৰ তথ্য প্ৰকাশ কৰা নাই। আৰু যিটো মৰ্মান্তিক ঘটনা হৈছে নিজ স্বামীৰ যদি বা ধৰক তেনেধৰণৰ ঘটনা এজন পৰিয়ালৰ লোকৰ ইমান মৰ্মান্তিক এটা ঘটনা হোৱাৰ পাছত নিশ্চিতভাৱে এজন মানুহে সাধাৰণ নৰ্মেল অৱস্থাত আচলতে কথা ক'ব পৰা অৱস্থাত নাথাকে, সেইটো সকলোৱে বুজি পায়। আৰু যিহেতু এটা বিক্ষিপ্ত ঘটনা, এক বিভিন্ন ধৰণৰ পইণ্ট আছে তাত ঘটনাটোত, যথেষ্ট স্পৰ্শকাতৰ এটা ঘটনা হৈছে, হত্যা হোৱাৰ দৰে বা নিজকে আত্মহত্যাৰ যি প্ৰচেষ্টা চলাইছিলে সিও এটা এক লোমহৰ্ষক ঘটনা বুলিয়ে ক'ব লাগিব। এগৰাকী মহিলা গুলিবিদ্ধ হৈছে, এনেধৰণৰ ঘটনাৰ মাজত আচলতে মানসিকভাৱে কিমান প্ৰস্তুত এগৰাকী পৰিয়ালৰ লোক সেয়াও কিন্তু লক্ষণীয়, সেইবাবে আচলতে সেইসকল লোকৰ সৈতে যোগাযোগ স্থাপন কৰিবলৈ সক্ষম হয় বা তেওঁলোকেও বৰ্তমানলৈকে কোনো ধৰণৰ প্ৰতিক্ৰিয়া এই মুহূৰ্তলৈকে বোধহয় প্ৰকাশ কৰিব পৰা অৱস্থাত নাইকিয়া।
নিশ্চয় আমি সিসি ক্যামেরার ভিজুয়াল চাকু এবার দেখাইছো জেসিম আপুনি আরম্ভণিতে কৈছিল যে গাড়ির পুরা নামি হয়তো তেও হাতত পিস্তল লয়ে গৈছিল পকেটতো পিস্তলটো নাছিল হাতত উদ্যত অবস্থাত গৈছিল পিস্তলটো লৈ মারিম আৰু মৰিম এনেকুৱা ধৰণৰ এটা তেওপন লয়ে আগবাঢ়ি যোৱা দৰে লাগিছে সিসি ক্যামেরার ভিজুয়াল চাই সকলে প্রাথমিক পর্যায়ত তেনেকুৱা এটা অনুমান কৰিব আপুনি কোৱাৰ দৰে জেসিম নিশ্চয় চাওক এটা সৰ্বসাধাৰণ এজন লোক যদি উদ্যত হয় খঙত যায় তথাপিতো তেওঁ হাতত অস্ত্ৰ লৈ সাধাৰণতে নাযায় যদি ঘটনাটো অতি স্পৰ্শকাতৰ নাথাকে বা তেনেধৰণৰ কিবা গুৰুত্বপূৰ্ণ বিষয়ত সংঘাতৰ সৃষ্টি নহয় বা কোনো নিৰাপত্তাজনিত কথাও থাকিব পাৰে যে নিৰাপত্তাৰ খাতিৰতো তেওঁ তেনেধৰণে যাব পাৰে তেনেধৰণৰ বিভিন্ন দিশ আছে কিন্তু পুনৰ এবাৰ কম আৰক্ষীৰ তদন্তত পোহৰলৈ আহিব কিন্তু এনেধৰণে হাতত মাৰণাস্ত্ৰ লৈ উদ্যত অৱস্থাত নিশা দুই বজাৰ সময়ত যি সময়ত সকলো মানুহ শুই থাকে তেওঁ ফুটেজটো অকণমান চালে দেখা যায় তেওঁ এটা ফালে চায়ো গৈছে কোনোবা হয়তো লক্ষ্যও কৰিছে তেওঁ চৌপাত তাৰ পাছত তেওঁ আগবাঢ়ি গৈছে সেই দৃশ্যটোৱে কিন্তু পুনৰ এবাৰ যদি আৰক্ষীয়ে তদন্ত প্ৰক্ৰিয়াত আটাইতকৈ গুৰুত্বপূৰ্ণ ভূমিকা গ্ৰহণ কৰিব সেই পাৰ্টিকুলাৰ দৃশ্যটোৱে আৰু সেই সময়ত তেওঁ উদ্যত অৱস্থাত থকাৰ দৰে অনুভৱ হৈছে অৱশ্যে প্ৰকৃততে সেই সময়ত কি ঘটনা সংঘটিত হৈছিল গোটেই ঘটনাটো ৰহস্যৰাৱৰ্তত জেসিম চিনেমাৰ কাইদাৰে এনেদৰে প্ৰৱেশ ঘটিল এগৰাকী আৰক্ষী বিষয়াৰ আৰু তাৰ পিছত সমগ্ৰ ঘটনা ৰহস্যৰ মাজত ধন্যবাদ জেসিম আমি পৰৱৰ্তী সময়ত আৰু অধিক খবৰ লাভ কৰিম এনেদৰে গভীৰ নিদ্ৰাত নিশা দুই বজাত সকলোৱে গভীৰ নিদ্ৰাৰত অৱস্থাত থাকে গতিকে তেনেকুৱা এটা সময়ত হাতত উদ্যত মাৰণাস্ত্ৰ লৈ নিজৰ ছাৰ্ভিচ পিষ্টল লৈ প্ৰৱেশ কৰিছিল মহিলাগৰাকীৰ বাসগৃহত আৰু চোতালেৰে এনেদৰে আগবাঢ়ি গৈছিল ঘৰ অভিমুখে আৰু তাৰ পিছত কি হ'ল সেয়া অৱশ্যে এতিয়াও স্পষ্টকৈ জানিব পৰা হোৱা নাই বেচামাৰীত মেট্ৰিক পৰীক্ষাৰ্থীক নকল যোগান ধৰি বহিষ্কৃত প্ৰধান শিক্ষক কটকগুৰি এ ইউ উচ্চ মাধ্যমিক বিদ্যালয়ৰ প্ৰধান শিক্ষক আনোৱাৰ হুছেইনক বহিষ্কাৰ পৰীক্ষা কেন্দ্ৰৰ পৰিদৰ্শকে এখনি জাননীযোগে বহিষ্কাৰ কৰিছে শিক্ষকগৰাকীক শুকুৰবাৰে অংক পৰীক্ষাত ছাত্ৰ ছাত্ৰীক অবৈধভাৱে নকল যোগান ধৰাৰ অভিযোগ উত্থাপন হৈছে পৰীক্ষা কেন্দ্ৰৰ নিৰীক্ষক আজাদ ছেলিমে বহিষ্কৃত কৰে প্ৰধান শিক্ষকগৰাকীক ছাত্ৰ ছাত্ৰীক শিক্ষাদানৰ পৰিৱৰ্তে এনেদৰে বক্ৰ পথে অৱলম্বন কৰি প্ৰধান শিক্ষকজনে নকল যোগান ধৰা কাৰ্যই সকলোৰে চকু কপালত তুলিছে আৰু এইগৰাকী প্ৰধান শিক্ষকৰ বিৰুদ্ধে কঠোৰ ব্যৱস্থা গ্ৰহণ কৰিবলৈ দাবী উত্থাপন কৰিছে ৰাইজে তেওঁক এ অ' চি পদৰ পৰা মই আঁতৰাই দিছিলোঁ তেওঁ কিবা দুৰ্নীতিত লিপ্ত হৈছিলে কি দুৰ্নীতি তেওঁ পৰীক্ষাত নকল যোগান ধৰা বুলি পেলাই অভিযোগ উত্থাপন হৈছিলে মোক মানে আমাৰ জিলা কৰ্তৃপক্ষই মোক তালৈ জিলালৈ মাতি নি পেলাই তেওঁৰ বিৰুদ্ধে উঠা অভিযোগটো মোক তেওঁলোকৰ মোবাইলত দেখুৱাইছিলে আৰু মোক জনাইছিলে যে তেওঁক সোনকালে পৰীক্ষাৰ পৰা আঁতৰাই ৰাখিব লাগে কটকগুৰি বিদ্যালয়ৰ প্ৰধান শিক্ষক বুলিয়ে তাতো উল্লেখ আছে অভিযোগটোত গতিকে মই নামটো নকওঁ আপোনালোকে উলিয়াই ল'ব পাৰিব চাগে নিশ্চয় ৰঙাপুৰাত বৃহৎ পৰিমাণৰ গাঞ্জা জব্দ ৰঙাপুৰা ৰেলৱে সুৰক্ষা বাহিনীয়ে যাত্ৰীবাহী ৰেলৰ পৰা জব্দ কৰে বৃহৎ পৰিমাণৰ গাঞ্জা একাংশ গাঞ্জা ব্যৱসায়ীয়ে ৰেলযোগে গাঞ্জা সৰবৰাহ কৰা তথ্য লাভ কৰিছিল ৰেলৱে সুৰক্ষা বাহিনীৰ চি আই বি দলে শুকুৰবাৰে 15985 নম্বৰৰ উজনিমুৱা ৰঙিয়া ইণ্টাৰচিটি যাত্ৰীবাহী ৰেলৰ পৰা বিভাগটোৱে মিছামাৰী ৰেলৱে ষ্টেচন পাৰ হোৱাৰ পাছতে প্ৰায় 19 কেজি গাঞ্জা জব্দ কৰিবলৈ সক্ষম হয় যাত্ৰীবাহী ৰেলখনৰ চিটৰ তলত 5টা বেগৰ ভিতৰত গোপনে অনা হৈছিল গাঞ্জাখিনি জব্দ কৰা গাঞ্জাখিনিৰ মূল্য প্ৰায় 1,86,000 টকা হ'ব বুলি বিভাগটোৱে জানিবলৈ দিয়ে অৱশ্যে বিভাগটোৱে কোনো লোকক আটক কৰিবলৈ সক্ষম নহ'ল আজি কিছুদিন পূৰ্বেও ৰেলৱে সুৰক্ষা বাহিনীয়ে যাত্ৰীবাহী ৰেলৰ পৰা বৃহৎ পৰিমাণৰ গাঞ্জা জব্দ কৰিবলৈ সক্ষম হৈছিল ডিঙৰ তলিবৰ সোণাৰী গাঁৱত ডকাইতিৰ ঘটনা শিক্ষক গোবিন বৰাৰ বাসগৃহত ডকাইতি নিচাজাতীয় দ্ৰব্যৰে অচেতন কৰি লুটি নিলে 15 লক্ষাধিক টকাৰ সোণ ৰূপৰ আ অলংকাৰৰ লগতে নগদ ধন পৰিয়ালৰ 6জনকৈ ব্যক্তিক অচেতন অৱস্থাত ঢিং এফআৰইউত ভৰ্তি কৰোৱা হয় বৰ্তমানে উপস্থিত হোৱা নাই ঢিং আৰক্ষী ঘটনাক কেন্দ্ৰ কৰি অঞ্চলটোত তীব্ৰ চাঞ্চল্য অব্যাহত প্ৰত্যেকে বেলেগ বেলেগ বিচনাত শুই আছোঁ শুই থাকোঁতে ৰাতি
সচরাচর আমি দেরিকে কালি শুলো তেনেকে শুই আছো রাতেপা এটা সার পাব নয় চকু মেলিব নয় এনে অবস্থা আছে বিয়ার মানে ভাল গহনা তিনি ভরি পুনের সাড়ে তিন ভরি পুনের সেট তো নিলে গহনা আঙুঠি তিনটা নিলে এমাক ভরাই শুয়ে আসিল আঙুঠি আর মোর এনেকা বালা যে শকত বালা চৈধ্য অনা সোণর এপাত বালা নিছে আর খারু এনেকা খারু দুজোর নিছে এনেকা খারু এনেকা খারু এজোর নিছে কেছ টকা নিছে কেছ টকাও নিছে কেছ টকা বিশ পঁচিশ হাজার মান টকা নিছে জামুগুৰিহাটত শিক্ষক বলাৎকাৰৰ অপচেষ্টা চলোৱা যুৱকক আটক দুই নম্বৰ বাটমাৰী গাঁৱৰ এটি ছবছৰীয়া কন্যা শিশুক বলাৎকাৰৰ চেষ্টা চলাওঁতেই এটা কিশোৰক হাতে লোটে ধৰি উত্তম মধ্যম সোধালে গঞা ৰাইজে ঘৰত কোনো নথকাৰ সুযোগ গ্ৰহণ কৰি বলাৎকাৰৰ অপচেষ্টা চলাইছিল কিশোৰটিয়ে ইতিমধ্যে আৰক্ষীয়ে শিশুটিক উদ্ধাৰ কৰি চিকিৎসাৰ ব্যৱস্থা কৰাৰ লগতে কিশোৰটিক থানালৈ লৈ যায় ইয়াৰ ৰেপ হৈছে বুলি মোক কোনে খবৰ দিলে মই দুই নম্বৰ তাৰমানে গাঁওৰক্ষী বাহিনী সম্পাদকে তাৰপিছত খবৰ দিয়াৰ কাৰণে মই আহিলোঁ ল'ৰাটো বাৰু বান্ধি থৈছিলে তাতে অপকৰ্ম কৰিবলৈ পথাৰত মানে পাইছে আৰু ৰাইজে তাৰপিছতে এতিয়া থানা জনোৱা হৈছে থানা আহি পেলাই ল'ৰাটোক লৈ গৈছে এতিয়া শিৱসাগৰত ফাইনেন্স কোম্পানীৰ কৰ্মচাৰীক মাৰপিট মাহেকীয়া কিস্তিৰ ধন আদায় কৰিবলৈ যোৱা ফাইনেন্স কোম্পানীৰ ৰিকভাৰী এজেণ্টক ঘৰৰ ভিতৰতে সুমুৱাই লৈ গৰুলা গৰুলকৈ প্ৰহাৰ কৰিলে ঋণগ্ৰস্ত গ্ৰাহকৰ পৰিয়ালে প্ৰহৃত কৰ্মচাৰীজন এছ বি এফ চি ফাইনেন্স লিমিটেডৰ দীপাংকৰ বৰা অভিযোগ অনুসৰি শিৱসাগৰ নগৰত থকা এছ বি এফ চি নামৰ ফাইনেন্স কোম্পানীটোৰ পৰা বিৰাল্লিছ লাখ টকাৰ লোন লৈছিল সৰুজনী দাস পাল নামৰ এগৰাকী মহিলাই এই ঋণৰ মাহেকীয়া কিস্তি হিচাপে কোম্পানীক দিবলগীয়া 55,000 অধিক টকা আদায় কৰিবৰ বাবে বৃহস্পতিবাৰে সন্ধিয়া মহিলাগৰাকীৰ ঘৰত গৈ উপস্থিত হৈছিল গৈ এছ বি এফ চি ফাইনেন্স লিমিটেডৰ কৰ্মচাৰীজন কিন্তু মাহেকীয়া কিস্তি আদায় দিয়াৰ বিপৰীতে সৰুজনী দাস পালৰ স্বামী আৰু পুত্ৰই মিলি কৰ্মচাৰীজনক লোহাৰ ৰদেৰে উপৰ্যুপৰি মাৰধৰ কৰি ঘৰৰ ভিতৰত আবদ্ধ কৰি ৰাখে ইফালে ফাইনেন্সৰ অন্য কৰ্মচাৰীসকলে ঘটনাৰ খবৰ পাই খবৰ দিয়ে আৰক্ষীক আৰক্ষীয়ে ঘটনাস্থলীত উপস্থিত হৈ কৰ্মচাৰীগৰাকীক উদ্ধাৰ কৰে ঘটনা সন্দৰ্ভত ভুক্তভোগী কৰ্মচাৰীগৰাকীয়ে আৰক্ষী থানাত দাখিল কৰিছে এজাহাৰ সৰোজনী দাসপল বুলি বাইদেউগৰাকী মানে আমাৰ ইয়াত এছ বি এফ চি ফাইনেন্সত আপোনাৰ প্ৰপাৰ্টি লোন এটা আছে ঠিক আছে তেওঁ মানে ই এম আইটো প্ৰতি মাহে বাউন্স মাৰি থাকে মই কি কৰিলোঁ তাৰপিছত তেওঁক আকৌ এবাৰ ফোন কৰিলোঁ যে বাইদেউ আপুনি ঘৰতে আছে নেকি বোলো বোলো পইচাটো যোগাৰ হৈছে নাই বোলো মই গৈ আহিলোঁ বোলে অঁ আহা বোলে আহা বুলি ক'লত মই ঘৰলৈ গুচি গ'লো প্ৰায় আপোনাৰ 5:30 বজাত ঠিক আছে 5:30 বজাত মই যেতিয়া ঘৰলৈ গ'লো তেওঁ মোক গেটমুখলৈ ওলাই আহিলে অঁ তুমি নেকি বোলে অঁ আহা বোলে ভিতৰতে বোলে বহা আহি বোলে ভিতৰতে বহি কথা বতৰা পাতো বোলো তাৰপৰা মানুহজনে আহি মানে তই কোন হয় তই কেলেই আহিবি তোৰ পইচা কি কথা তই কি কথা লোন লৈছো আমি আমুক তামুক মানে আহি বুলি কৈ মানে মোক বহুত অত্যাচাৰ কৰিছে ইফালৰ পৰা চৰ মাৰিছে সিফালৰ পৰা মানে গুচি আহিছে ঘূৰি আহিছে তাৰপৰা সেইখিনি কৰি থাকোঁতে মানে ইমানকৈ হেৰি কৰিব পৰা নাই তাৰপিছত অলপ দেৰি পিছত কি কৰিলে তেওঁলোকে লোহাৰ এডাল মানে পাইপ এডাল মানে ইমান দীঘল মানে হ'ব 3 ইঞ্চিমান দীঘল হ'ব পাইপডাল লৈ আহি কি কৰিছে মোক মাৰিবলৈ আহিছে ইফালে মাৰিছে গাঁত মাৰিবলৈ আহিছে মই হাতখন পাতিছোঁ হাতখন ফুলি আছে এতিয়া ল'ৰাটোৱে চাবি এটা লৈ পিনে এনেকুৱা ট্ৰাফিক কথাটো কৈছে তোক ইয়াতে শেষ কৰি পেলাব পাৰিম তোক ইয়াতে মই পুতি পেলাব পাৰিম এতিয়া তোক কোনো বিচাৰি নাপাব এতিয়া অঁ অঁ মাৰধৰ কৈছে মঙলদৈৰ দলগাঁও আৰক্ষী থানাত অঘটন দুজন আৰক্ষী বিষয়াক ৰিজাৰ্ভ ক্লজ এজনক নিলম্বন দলগাঁও থানাৰ অ' চি ৰাজীৱ বৰুৱাক ৰিজাৰ্ভ ক্লজ কৰা হৈছে দলগাঁও থানাৰ এছ আই মানৱ শৰ্মাক তাৎক্ষণিকভাৱে নিলম্বন কৰা হৈছে যান বাহন আৰক্ষীৰ এ এছ আই মৃত্যুঞ্জয় কলিতাক ৰিজাৰ্ভ ক্লজ আৰু ইফালে বেছিমাৰী আৰক্ষী চকীৰ এছ আই অনিল সোণোৱালকো ৰিজাৰ্ভ ক্লজ কৰা হৈছে অবৈধভাৱে ধন সংগ্ৰহৰ অভিযোগত আটাইকেইগৰাকী বিষয়াৰ বিৰুদ্ধে বিভাগীয় শাস্তি প্ৰদান মহানগৰীৰ হেঙেৰাবাৰীৰ অসম ফাৰ্মাচী পৰিষদৰ কাৰ্যালয়ত উত্তপ্ত পৰিস্থিতি বি ফাৰ্ম ডি ফাৰ্ম উত্তীৰ্ণ শিক্ষাৰ্থীৰ পঞ্জীয়নৰ নামত বঞ্চনাৰ অভিযোগ দুবছৰ ধৰি পঞ্জীয়নৰ নামত বঞ্চনাৰ অভিযোগ উঠিছে ফাৰ্মাচী পৰিষদৰ বিৰুদ্ধে ৰাজ্যৰ প্ৰায় 3,000 শিক্ষাৰ্থীৰ ভৱিষ্যত অন্ধকাৰলৈ ঠেলি দিয়াৰ অভিযোগ ফাৰ্মাচী ভৱনত পঞ্জীয়কক ঘেৰাও কৰিলে ক্ষুব্ধ শিক্ষাৰ্থীয়ে কাৰ্যালয়ৰ ভিতৰত সোমাই পঞ্জীয়কক ঘেৰাও কৰে প্ৰতিবাদী শিক্ষাৰ্থীয়ে শিক্ষার্থীর প্রতিবাদ দেখি দুয়ার মারি কুঠাত কুমাল পঞ্জীয়ক হিমাংশু প্রতিম নাথ আমার আজ এটাই দাবি আমাক আজ এক বছর রাখাইছে কিন্তু কিয় রাখাইছে
বেঙ্গালুরুর রামেশ্বরম কাফের বিস্ফোরণের মূল অভিযুক্তক বিচারি আরক্ষীর তীব্র অভিযান। আজি উচ্চস্তরীয় বৈঠকের আহ্বান করেছে মুখ্যমন্ত্রী। উল্লেখযোগ্য যে এই বিস্ফোরণত আহত হয়েছিল দশজনকৈ লোক। অভিযুক্ত ব্যক্তিজন বাসেরে অহার সন্দেহ আরক্ষীর সিসিটিভি ফুটেজ সংগ্রহ করে আরক্ষীর অভিযান। ঘটনাস্থলীত উপস্থিত হয়েছে এন এস জির এটা দল। গুৱাহাটী মহানগরীর পার্শ্ববর্তী বনাঞ্চল সমূহ চলিছে অবাধ বন ধ্বংস। পূব কামরূপ বন সংমণ্ডলৰ নতুন ৰাণীৰ সাতারগাঁও জালুক পাহাম লখৰা গৰভঙা সংৰক্ষিত বনাঞ্চলত অব্যাহত আছে চোৰাং কাঠ বেপাৰীৰ দৌৰাত্ম। বনাঞ্চল কেইখনত দিন দুপৰতে অব্যাহত আছে বন ধ্বংস। পশ্চিম গুৱাহাটী সমষ্টি অসম মেঘালয় সীমান্তৱৰ্তী এই বনাঞ্চলসমূহত যেন কোনো নিয়ন্ত্ৰণ নাই ৰাজ্যৰ বন বিভাগৰ। নিতৌ দিন দুপৰতে গছ গছনি কাটি তহিলং কৰিছে দুষ্কৃতিকাৰীয়ে। গৰভঙা বন বিভাগৰ এটা খণ্ড বন কাৰ্যালয় আছে যদিও কাৰ্যালয়ত থকা নামমাত্ৰ কৰ্মীয়ে ৰোধ কৰিব পৰা নাই বন ধ্বংস, যাৰ সুযোগ লৈ অসমৰ বন সম্পদ চোৰাংভাৱে লৈ যায় প্ৰতিবেশী ৰাজ্য মেঘালয়ে। এই অঞ্চলত চোৰাং কাঠ বেপাৰীৰ অবৈধ মেচিন লগাই গছসমূহ ফালি সৰবৰাহ কৰা হয়। অসম আৰু মেঘালয়ৰ বিভিন্ন অঞ্চলত যোগান ধৰা হয় চোৰাং কাঠ, কিন্তু সকলো দেখিও যেন নিৰ্বিকাৰ ৰাণী বনাঞ্চলিক বিষয়া আৰু লখৰা বনাঞ্চলিক বিষয়া। মহানগৰীত যুৱকৰ ৰহস্যজনক মৃত্যুক লৈ উত্তপ্ত হল জালুকবাৰী আৰক্ষী থানা। মনসুৰ আলম নামৰ যুৱকজনৰ আত্মহত্যাৰ ঘটনাত সাঙুৰ খাইছে স্বাতী বিধান বৰুৱা। আত্মহত্যাৰ পূৰ্বে যুৱকজনে তেওঁৰ মৃত্যুৰ বাবে বিধান বৰুৱাই দায়ী বুলি পৰিয়ালক জনাইছিল। ইফালে মৃত যুৱকজনে পূৰ্বতেও বিধানক শাৰীৰিক আতিশায্য চলোৱা বুলি মন্তব্য কৰিছে আৰু সমগ্ৰ ঘটনা এতিয়া সোমাই পৰিছে ৰহস্যৰ মাজত। এটা আত্মহত্যাই জোকাৰিছে মহানগৰীৰ পাণ্ডু। ঘটনাত নাম সাঙুৰ খাইছে স্বাতী বিধান বৰুৱাৰ। অভিযোগ প্ৰতি অভিযোগত উত্তাল হৈছে জালুকবাৰী থানা। মনসুৰ আলম নামৰ এজন যুৱকৰ আত্মহত্যাৰ ঘটনাত শুকুৰবাৰে উত্তাল হল মহানগৰীৰ পাণ্ডু অঞ্চল। অভিযুক্ত স্বাতী বিধান বৰুৱাৰ শাস্তিৰ দাবীত ওলাই আহিল বহু লোক। ঘটনা অনুসৰি মনসুৰ আলম নামৰ যুৱকজন স্বাতী বিধান বৰুৱাৰ এখন ফাৰ্মত কৰ্মৰত হৈ আছিল কিছুদিনৰ পূৰ্বে, কিন্তু কাম এৰি দিয়াৰ পাছত স্বাতী বিধান বৰুৱাই মনসুৰৰ বিৰুদ্ধে 31/2023 নম্বৰত পাণবজাৰ মহিলা থানাত গোচৰ ৰুজু কৰিছিল। ধৰ্ষণৰ অভিযোগত সেই গোচৰত গ্ৰেপ্তাৰ হৈছিল মনসুৰ আলম। পৰৱৰ্তী সময়ত উচ্চ ন্যায়ালয়ে জামিন দিছিল মনসুৰক। সেই গোচৰটোতে আলমৰ জামিনৰ বিৰুদ্ধে বিধান বৰুৱা পুনৰ দ্বাৰস্থ হৈছিল উচ্চতম ন্যায়ালয়ৰ।
তেতিয়াৰে পৰা মানসিকভাৱে ভাগি পৰিছিল মনসুৰ আলম। মনসুৰৰ পৰিয়ালৰ অভিযোগ মতে স্বাতীয়ে দীৰ্ঘদিনে মানসিকভাৱে হাৰাশাস্তি কৰি আছিল মনসুৰক। স্বাতীৰ সৈতে বিবাহত বহিবলৈ সদায় হেঁচা দিছিল মনসুৰক, যি হেঁচাত ইয়াৰ পূৰ্বেও এবাৰ আত্মহত্যাৰ অপচেষ্টা কৰিছিল মনসুৰে। জেলতো আছিল দাদাই, তাতে সুইচাইড এটেম্প্ট কৰিছিল, তাৰপিছত তিতা বাছি গৈছে, তাৰপিছত বেল কৰি আনিছিলোঁ, তাৰপিছত ইটা নতুনকৈ আৰু কেছ দি থাকে। বিধান বৰুৱাৰ এনে কাণ্ডৰ বাবেই মনসুৰে এই পথ বাছি ল'লে বুলি অভিযোগ তুলি বিধানৰ শাস্তিৰ দাবী তুলি জালুকবাৰী থানা উত্তাল কৰিলে পাণ্ডু অঞ্চলৰ বহু লোকে। কেৱল থানা ঘেৰাও নহয়, উত্তেজিত লোকসকলে স্বাতী বিধান বৰুৱাৰ ঘৰো লণ্ডভণ্ড কৰিলে। কিন্তু মনসুৰৰ পৰিয়ালৰ এনে অভিযোগৰ বিপৰীতে অভিযুক্ত বিধান বৰুৱাই এইবোৰ সকলো মিছা অভিযোগ বুলি দাবী কৰে। বিধান বৰুৱাই কয়, মই নহয় মনসুৰেহে মোক চলাইছিল নিৰ্যাতন। কিন্তু ইয়াৰ মাজতে ঘটনাক লৈ অভিযুক্ত স্বাতী বিধান বৰুৱাৰ বিৰুদ্ধে 108/24 নম্বৰত এক গোচৰ ৰুজু কৰি তদন্ত অব্যাহত ৰাখিছে আৰক্ষীয়ে। আজাৰাৰ পৰা ধ্ৰুৱজ্যোতিৰ সহযোগত বীৰিঞ্চি কুমাৰ ডেকাৰ ৰিপৰ্ট, News18 অসম নৰ্থ ইষ্ট। সাংবাদিকৰ পৰিচয় পত্ৰ টকা ঘটাৰ আহিলালৈ পৰিণত কৰিছিল গেং অফ 14ৰ প্ৰতিগৰাকী সদস্যই। সহজ উপায়েৰে ধন ঘটাৰ বাবে এই গেংটোৱে বহুলোকক কৰি গৈছিল ব্লেকমেলিং। এইবাৰ পোহৰলৈ আহিল ৰুমি নায়কৰ আন এক কাণ্ড। এই ৰিপৰ্ট আগবঢ়াই অপৰাধনামাৰ পৰা বিদায় লৈছো। নমস্কাৰ। মই টোটেলি এখন লিগেলি এখন দোকান চলাই আছো, মোৰ তাত লাইচেন্সৰ পৰা আদিলে গোটেইখিনি ক্লিয়াৰেন্স আছে। গেং অফ 14 কেনেদৰে জল মেলিছিল টকা ঘটিবলৈ? তেওঁলোকে জোৰ পূৰ্বক মানে ডুবি ধমকি দি ইয়াত দেখা পাইছে, কোনো ল'ৰা মানুহ নাই, মানে বহুত অত্যাচাৰ কৰিছে তেওঁলোকে। একাংশ সংগঠনৰ নেতাৰ লগ লাগি ব্লেকমেইল কৰিছিল বহু লোকক। প্ৰথমবাৰ ফোন আহিলে, প্ৰথমবাৰ মোৰ ৰিচিভ কৰা নহ'ল, নেক্সট বাৰ আকৌ তেওঁলোকে ফোন কৰিলে। ফোন কৰি তেওঁলোকে মোক মানে কথা পাতিলে যে তোমালোকৰ বাইক হেৰি ডিলাৰৰ সন্মুখত বহুত বাইক ৰখা আছে, তো তাৰে এগেইনষ্টত আমি এটা ভিডিঅ' বনাইছোঁ, তো তোমালোকৰ লগত অকণমান কথা আছিলে। পোহৰলৈ আহিছে ৰুমি নায়কৰ আন এক ধন দাবীৰ ভিডিঅ'। সহজভাৱে ধন খটাৰ বাবে মহানগৰীৰ অলিয়ে গলিয়ে জল পেলাইছিল গেং অফ 14। আৰু আপুনি আগতে যে 3000 লৈ গৈছিলে বাইদেউজনী কৈছে, ক'ৰ পৰা লৈ গৈছিল? কোনটো? এই বাইদেউজনীয়ে কৈছিলে। এই গেং অফ 14ক নেতৃত্ব দিছিল চানমাৰী আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰা ৰুমি নায়কে। এইবাৰ পুনৰ পোহৰলৈ আহিছে ৰুমি নায়কৰ ধন দাবীৰ আন এক চাঞ্চল্যকৰ ভিডিঅ'।